নমস্কাৰ বন্ধু অলপ আপোনালোকক স্বাগতম জনাইছোঁ টেকনিকেল ইউটিউব চেনেলৰ মাজলৈ মই প্ৰশান্ত বাই অসমৰ ভেঞ্চাৰ শিক্ষানুষ্ঠানসমূহৰ যি সমস্যা আজি বহু বছৰ বছৰ ধৰি সেই সমস্যাত জৰ্জৰিত হৈ আছে যিবোৰ এইট ৰিকগনেশ্যন পালে নাইন পাৰ্মিশ্যন পালে আৰু টেন ৰিকগনেশ্যন পালে সেই বিদ্যালয়সমূহৰ যথেষ্ট সমস্যা জড়িত হৈ আছে পূৰ্বৱৰ্তী সময়ত এইট ৰিকগনেশ্যন পোৱা অৰ্থাৎ এধক এফ চি পোৱাৰ পাছতে সেই বিদ্যালয়খন প্ৰাদেশীকৰণৰ কাৰণে বা অৰ্থাৎ চৰকাৰীকৰণৰ কাৰণে যি প্ৰস্তুতি আৰম্ভ হয় সেই আৰম্ভ হয় পূৰ্বৱৰ্তী সময়ত কিন্তু পৰৱৰ্তী সময়ত আমি দেখা পালোঁ যে যিসমূহ এধক এফ চি পোৱাৰ পাছতো নাইন পাৰ্মিশ্যন হ'ল টেন ৰিকগনেশ্যন হ'ল তেতিয়াও কিন্তু বিদ্যালয়সমূহ অসমৰ প্ৰাদেশীকৰণৰ পৰা বঞ্চিত হৈ গ'ল কিন্তু আমি এটা কথা শলাগ লাগিব লাগিব যে ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ নেতৃত্বত পূৰ্বৱৰ্তী সময়ত দুহেজাৰ তেৰ বৰ্ষতো ভেঞ্চাৰ শিক্ষানুষ্ঠান প্ৰাধিকৰণ কৰা হৈছিলে অসমৰ বহু ভেঞ্চাৰ শিক্ষানুষ্ঠান প্ৰাদেশীকৰণ কৰা হ'ল তে এল পিৰ পৰা তেতিয়া একেবাৰে আপ টু কলেজলৈকে ভেঞ্চাৰ শিক্ষানুষ্ঠান প্ৰাধিকৰণ কৰা হ'ল আৰু পৰৱৰ্তী সময়তো কলেজ বহুসংখ্যক কলেজ প্ৰাদেশিকৰণ কৰি শিক্ষামন্ত্ৰীগৰাকীয়ে এক অভিলেখ গঢ়ি থৈ গৈছে সেইটো আমি সকলোৱে জানো কিন্তু বৰ্তমান শিক্ষামন্ত্ৰীগৰাকীয়েও এতিয়াও প্ৰাদেশিকৰণৰ কাৰণে পুনৰ এই অধ্যাদেশ জাৰি কৰা হৈছে আৰু এই অধ্যাদেশৰ জৰিয়তে ভেঞ্চা শিক্ষানুষ্ঠান প্ৰাদেশীকৰণ কৰিম বুলি তেখেতে নিজেই সেইটো হাতত লৈছে আৰু সেই কামসমূহ তেনেধৰণে আগবাঢ়িছে কিন্তু এতিয়া ক'ব বিচাৰিছোঁ যে শিক্ষামন্ত্ৰীগৰাকীলৈ এটা কাঠৰ অনুৰোধ ভেঞ্চা শিক্ষানুষ্ঠানৰ যিসকল কৰ্মৰত শিক্ষক ক্ষয়ত্ৰী সেইসকলৰ এতিয়া সকলোৱে শিক্ষামন্ত্ৰীগৰাকীক কাঠৰ অনুৰোধ জনাইছে সেই কাঠৰ অনুৰোধ কি যিসকলৰ বি এড আছে তথাপিও কিন্তু গ্ৰেজুৱেশ্যনত ফিফটি পাৰ্চেণ্ট নাই তেওঁলোকে পূৰৱৰ্তী সময়ত ডেপুটেশ্যনত যি বি এড কৰিছিলে বা ৰেগুলাৰ মুডত যেনেধৰণে বি এড কৰিছিলে কিন্তু ফিফটি পাৰ্চেণ্ট নাই তেনেধৰণৰ ফিফটি পাৰ্চেণ্ট নথকা সেই বি এড হোল্ডাৰসকলক বৰ্তমান শিক্ষকৰ মৰ্যাদা দিব লাগে বুলি সকলোৱে এক আহ্বান জনাই আছে সেই আহ্বানটো শিক্ষামন্ত্ৰীগৰাকীলৈ জনাইছোঁ আমাৰ চেনেলৰ জৰিয়তে যে শিক্ষামন্ত্ৰী মহোদয় যিসকলৰ বি এড আছে আৰু যিসকলৰ ডি এ এড আছে বিশেষকৈ এম ই আৰু এল পিৰ ক্ষেত্ৰত যদিও ফিফটি পাৰ্চেণ্ট নাই তেওঁলোকক শিক্ষকৰ মৰ্যাদা প্ৰদান কৰক আৰু তেওঁলোকক টিউটৰ হিচাপে নাৰাখি তেওঁলোকক শিক্ষক হিচাপে টিচাৰ হিচাপে তেওঁলোকক সেই মৰ্যাদা প্ৰদান কৰক ন্যূনতম মৰ্যাদাই তেওঁলোকৰ আজি বিছ পঁচিছ বছৰৰ সেই কৰ্মৰ ফল হিচাপে তেওঁলোকেই নিজেই আত্মসন্তুষ্টি লাভ কৰিব এইকাৰণতে কৈ ল'ব বিচাৰিছোঁ যে ভেঞ্চা শিক্ষানুষ্ঠানৰ যথেষ্ট সমস্যা আছে বৰ্তমান যি ইছু ডেটৰ সমস্যা আছে সেইটো নিশ্চয় জানে ইছ্যু ডেটৰ সমস্যাত জৰ্জৰিত হৈ বৰ্তমান বহু ভেঞ্চা শিক্ষানুষ্ঠান ৰৈ গৈছে প্ৰাদিকীকৰণৰ পৰা ছেভেনটিন আৰু এইটিন এক্টৰ পৰা বাহিৰ হৈ গৈছে কিন্তু এতিয়া সেই ইছ্যু ডেটত ভাৰাক্ৰান্ত বিদ্যালয়সমূহ এতিয়া বৰ্তমান যি বিধানসভা চলিছিলে সেই বিধানসভাত শিক্ষামন্ত্ৰীগৰাকীয়ে নিজেই কৈছে যে আমি নিট বেচিছত সেই ভেঞ্চা শিক্ষানুষ্ঠানসমূহ প্ৰাধিকৰণ কৰিম এতিয়াৰ পৰা অৰ্থাৎ নিট বেচিছত কৰিব মানে তেওঁলোকে যি পাঁচ কিলোমিটাৰ ব্যৱধান আছে সেই পাঁচ কিলোমিটাৰ ব্যৱধান চোৱা হ'ব লগতে যি ষ্টুডেণ্টৰ এনৰলমেণ্ট আছে সেই এনৰলমেণ্ট চোৱা হ'ব এনৰলমেণ্টৰ উপৰি যি ৰিজাল্ট আছে সেই ৰিজাল্ট চোৱা হ'ব তেনেধৰণে এনৰলমেণ্ট ৰিজাল্ট সকলো চোৱাৰ পাছত লোকেশ্যন চোৱাৰ পাছত তেওঁলোকে সেই ভেঞ্চাৰ শিক্ষানুষ্ঠানসমূহ প্ৰাদেশীকৰণ কৰিব এতিয়া ক'ব বিচাৰিছোঁ যে সেই ইছ্যুডেটত ভাৰাক্ৰান্ত হৈ থকা বিদ্যালয়সমূহৰ লৈ এক আপোনাৰ ফালৰ পৰা অৰ্থাৎ শিক্ষা বিভাগৰ ফালৰ পৰা যদি অৰ্ডাৰ জাৰি কৰে তেনেহ'লে খুবেই নথৈ আনন্দিত হ'ব বৰ্তমানে বঞ্চিত ভেঞ্চাৰ শিক্ষানুষ্ঠানসমূহ যি এল পি বিদ্যালয় আছে এম ই বিদ্যালয় আছে হাইস্কুল আছে জুনিয়ৰ কলেজ আছে হায়াৰ ছেকেণ্ডেৰী আছে ডিগ্ৰী কলেজ আছে সকলো ভেঞ্চাৰ শিক্ষানুষ্ঠানৰ ক্ষেত্ৰত তেনে এক যদি পদক্ষেপ গ্ৰহণ কৰে শিক্ষা বিভাগৰ ফালৰ পৰা যদি এক নিৰ্দেশনা জাৰি কৰে যে সেই ভেঞ্চা শিক্ষানুষ্ঠানসমূহ অৰ্থাৎ ইছ্যুদাত ভাৰাক্ৰান্ত ভেঞ্চা শিক্ষানুষ্ঠানসমূহৰ স্কুটিনিৰ কাৰণে এক অৰ্ডাৰ যদি জাৰি কৰে তেনেহ'লে তেওঁলোকো সেই বৰ্তমান ভেঞ্চাৰ শিক্ষানুষ্ঠান প্ৰভিঞ্চিয়েলাইজেচনৰ এই আওতাত সোমাই পৰিব আৰু নৱেম্বৰত যি লিষ্ট ওলাবলৈ গৈছে সা বিভাগৰ ফালৰ পৰা যি প্ৰস্তুত কৰি আছে সেই প্ৰস্তুত কৰা তালিকাটো তেওঁলোকে কিছুসংখ্যক ভেঞ্চাৰ শিক্ষানুষ্ঠানে ঠাই পাব সেই নিট বেচি প্ৰচেছটো যদি এতিয়াই আৰম্ভ কৰি দিয়ে মই ভাবোঁ যে শিক্ষামন্ত্ৰীগৰাকীক কাটৰ অনুৰোধ জনাওঁ যে এইটো কেৱল মোৰ দাবী নহয় ভেঞ্চাৰ শিক্ষানুষ্ঠানসমূহ কৰ্মকৰ্তাৰ দাবী যিসকলৰ ইছু ডেটত পৰি আছে ইছ্যু ডেটত ভাৰাক্ৰান্ত হৈ আছে তেওঁলোকৰ দাবী যে তেওঁলোককো এই ভেঞ্চাৰ শিক্ষানুষ্ঠান প্ৰাধিকৰণৰ ভিতৰতে অৰ্থাৎ তেওঁলোকে যি দাবী কৰিছে নিৰ্বাচনৰ আগত সেই নিৰ্বাচনৰ আগতে তেওঁলোককো একেলগে সামৰি লোৱাৰ কাৰণে কাটৰ অনুৰোধ জনাইছে ভেঞ্চা শিক্ষানুষ্ঠানৰ সেই শিক্ষক কৰ্মচাৰীসকলে গতিকে শিক্ষামন্ত্ৰী মহোদয় যে এই উপৰোক্ত যি বিষয়টো আছে এই বিষয়টো সন্দৰ্ভত আপুনি নিশ্চয় এক পজিটিভ ৰিয়েকশ্যন দিব বুলি সকলো ভেঞ্চা শিক্ষানুষ্ঠানৰ কৰ্মৰত শিক্ষকবৃন্দ আপোনালৈ আশাৰে বাট চাই ৰৈ আছে আৰু এটা অনুৰোধ জনাব বিচাৰিছোঁ যে যিসমূহ ভেঞ্চাৰ শিক্ষানুষ্ঠানৰ যি বি এছ চি পোষ্টসমূহ আছে সেই ছাইন্স পোষ্টসমূহ আছে চাইন্স পোষ্টসমূহৰ ক্ষেত্ৰত আমি দেখা পাওঁ যে বেছিভাগ বিদ্যালয়তে ছায়েন্স পোষ্টসমূহ দুহেজাৰ দহ চনৰ পাছৰ বি এছ চিসমূহে আছে বেছিকৈ কিন্তু আমি ভাবোঁ যে শিক্ষামন্ত্ৰীগৰাকীয়ে এই বিষয়টো ওপৰত এটা নজৰ দি সেই ভেঞ্চা শিক্ষানুষ্ঠানৰ সেই বি এছ চি পোষ্টসমূহ লোৱাৰ কাৰণে এক ব্যৱস্থা কৰে যেন কিয়নো সেই পূৰ্বৱৰ্তী সময়ত যি কণ্ট্ৰেকচুৱেল ওলাইছিলে কণ্ট্ৰেকচুৱেল পদ ওলোৱাৰ কাৰণে সেই ভেঞ্চা শিক্ষানুষ্ঠানসমূহৰ পৰা সেই বি এছ চিসমূহ কণ্ট্ৰেকচুৱেলত গুচি গ'ল কিছুসংখ্যক আৰু তাৰ পৰৱৰ্তী সময়ত যি টেট অনুষ্ঠিত হৈছিলে সেই টেট অনুষ্ঠিত হওঁতে এল পি আৰু ইউ পিৰ ক্ষেত্ৰত তেওঁলোকে টেট পাছ কৰাৰ কাৰণে সেই বি এছ চি পোষ্টসমূহ তেওঁলোকে তাৰপৰা টেটত গুচি গ'ল তাৰ পৰৱৰ্তী সময়ত হাইস্কুল টেট হৈছিলে সেই হাইস্কুল টেটতো কিছুসংখ্যক গুচি গ'ল বা অন্যান্য চাকৰিৰ ক্ষেত্ৰতো তেওঁলোক গুচি গ'ল সেই ভেঞ্চাৰ শিক্ষানুষ্ঠানৰ পৰা তেওঁলোক গুচি গ'ল কিন্তু পৰৱৰ্তী সময়ত আমি দেখা পালোঁ যে সেই ভেঞ্চাৰ শিক্ষানুষ্ঠানসমূহ কিন্তু সেই বি এছ চি পৰ্টসমূহ খালী থকা নাই সেই ভেঞ্চাৰ শিক্ষানুষ্ঠানসমূহত বি এছ চি প'ৰ্টসমূহ কেনেকৈ খালী নাছিল তেওঁলোকে সেই যিসমূহ বি এছ চি দুহেজাৰ দহ চনৰ পাছত গ্ৰেজুৱেশ্যন কৰিছিলে দুহেজাৰ দহ চনৰ পাছত সোমাইছিলে জইনিং দুহেজাৰ পাছত আছিলে বা দুহেজাৰ দহ চনৰ পাছত কিছুসংখ্যকে গ্ৰেজুৱেশ্যন কমপ্লিট কৰিছিলে দুহেজাৰ তেৰ চৈধ্য এঘাৰ বাৰ পোন্ধৰ চনলৈকে এনেধৰণে গ্ৰেজুৱেশ্যন কমপ্লিট কৰিছিলে সেই বি এছ চি পোষ্টসমূহকো একেলগে মানৱীয়তাৰ দৃষ্টিভংগীৰে চালি জাৰি চাই লোৱাৰ কাৰণে এক যদি ব্যৱস্থা কৰে তেনেহ'লে অসমৰ শিক্ষা ব্যৱস্থা এক উন্নত শিক্ষা ব্যৱস্থা হ'ব বুলি আমি সদায়ে আশাবাদী কিয়নো সেই বি এছ চি পোষ্টসমূহ যদি নাথাকে তেনেহ'লে ভেঞ্চাৰ শিক্ষানুষ্ঠানসমূহৰ অন্যান্য পোষ্টসমূহ প্ৰাদেশীকৰণ কৰাও এক অনৰ্থক হৈ পৰিব কিয়নো যদি আৰ্টছৰ পোষ্ট দহটাও প্ৰাদেশীকৰণ কৰে তেনেহ'লে সেই আৰ্টছৰ পোষ্টসমূহ প্ৰাদেশীকৰণ কৰি ল'ব বৰ্তমান সমাজৰ লগত বৰ্তমান যুগৰ লগত বৰ্তমান সময়ৰ লগত সেই বিজ্ঞান শাখাৰ যি এক আমূল পৰিৱৰ্তন ঘটিছে বিজ্ঞান শাখাৰ প্ৰতি যি ছাত্ৰ ছাত্ৰীৰ এক ধাউতি বাঢ়িছে সেই বিজ্ঞান শাখাটোৰ প্ৰতি ছাত্ৰ ছাত্ৰীসকলৰ যি ধাউতি সেই ধাউতি যথেষ্ট কমি যাব হ্ৰাস পাব সেয়েহে শিক্ষামন্ত্ৰীগৰাকীক কাটৰ অনুৰোধ জনাইছোঁ যে সেই বিজ্ঞান পদসমূহ অৰ্থাৎ গণিত বিজ্ঞানৰ যিসমূহ পদ সেই যিটো ডেডলাইন দিয়া আছে একত্ৰিছ ডিচেম্বৰ দুহেজাৰ দহ সেই একত্ৰিছ ডিচেম্বৰ দুহেজাৰ দহ নাচাই তাৰ পৰৱৰ্তী সময়তো এক নিৰ্দিষ্ট চন যদি ধাৰ্য কৰি দিয়ে দুহেজাৰ পোন্ধৰলৈকে একত্ৰিছ ডিচেম্বৰ দুহেজাৰ পোন্ধৰলৈকে যদি এক চন ধাৰ্য কৰি দিয়ে তেনেহ'লে সেই পোন্ধৰ চনৰ একত্ৰিছ ডিচেম্বৰ পূৰ্বৱৰ্তী সময়ত তাত জইনিং কৰা বা এইসমূহৰ বি এছ চি কমপ্লিট হ'ল তেওঁলোকৰ পোষ্টসমূহ লোৱাৰ কাৰণে এক যদি পজিটিভ কথা ভাবে তেনেহ'লে শিক্ষামন্ত্ৰীগৰাকীয়ে তেনেহ'লে শিক্ষা ব্যৱস্থা যথেষ্ট আমূল পৰিৱৰ্তন হ'ব এইটো আমি আমাৰ নিজাববীয়া ছাজেচন নহয় এইটো আমাৰ চেনেলৰ ফালৰ পৰা বা আমাৰ ভেঞ্চাৰ শিক্ষানুষ্ঠানৰ যিসকল কৰ্মকৰ্তা আছে তেওঁলোকৰ এক দাবী যে সেই বি এছ চি পোষ্টসমূহকো একেলগে লোৱাৰ কাৰণে ব্যৱস্থা কৰে যেন কিয়নো বি এছ চি পোষ্টসমূহ যদি পৰৱৰ্তী সময়ত থাকি যায় তেনেহ'লে সেই বি এছ চি পোষ্টসমূহ তাত খালী থাকিব খালী থকাৰ লগে লগে তাত শিক্ষা ব্যৱস্থাত এক জটি আহি বিলম্ব হ'ব বুলি ভাবোঁ যে ছাত্ৰ ছাত্ৰীসকলে সমহাৰত সেই বিজ্ঞান আৰু গণিত শিক্ষাৰ পৰা বঞ্চিত হ'ব তাৰ পৰিৱৰ্তে ছাত্ৰ ছাত্ৰীসকলৰ যি উৎকৰ্ষ সাধন থাকিব লাগে বিজ্ঞান আৰু গণিতৰ শিক্ষাৰ প্ৰতি বৰ্তমান যি দুহেজাৰ বিছ চনত অসমৰ লগতে ভাৰতবৰ্ষৰ সমূহ ৰাজ্যই এই যি ৰাষ্ট্ৰীয় শিক্ষানীতি সেই শিক্ষানীতিৰ আধাৰ শিক্ষা ব্যৱস্থা পৰিৱৰ্তন ঘটাবলৈ গৈছে অসম চৰকাৰে আৰু সেই তেনেধৰণে শিক্ষানীতিৰ আওতাত সেই ভেঞ্চাৰ শিক্ষানুষ্ঠানসমূহ সোমাই নপৰিব তেতিয়া ছাত্ৰ ছাত্ৰীসকললৈ যি তেওঁলোকৰ ধাউতি নাথাকিব সেই বিজ্ঞানৰ প্ৰতি বিজ্ঞান শিক্ষাৰ প্ৰতি ধাউতি কমি যাব যথেষ্ট সেয়েহে শিক্ষামন্ত্ৰীগৰাকীয়ে কাটৰ অনুৰোধ যে বিজ্ঞান আৰু গণিত পদসমূহৰ ক্ষেত্ৰত যথেষ্ট মানৱীয়তা দৃষ্টিভংগীৰে চাই সেই বিজ্ঞান আৰু গণিত পদসমূহক যে দুহেজাৰ দহ চনৰ পাছত পাছ কৰা গ্ৰেজুৱেশ্যন কমপ্লিট কৰা বা জইনিং হোৱা সেই বিজ্ঞান পদসমূহক একেলগে সামৰি মানৱীয়তাৰ দৃষ্টিভংগীৰে চাই সেই পদসমূহ লোৱাৰ কাৰণে ব্যৱস্থা কৰিবলৈ অনুৰোধ জনোৱা হ'ল এই শিক্ষামন্ত্ৰীগৰাকীৰ ওচৰত কাটৰ অনুৰোধ শিক্ষামন্ত্ৰীগৰাকীয়ে এক ইয়াৰ ক্ষেত্ৰত ধনাত্মক সঁহাৰি দিব বুলি আমি সকলোৱে আশাবাদী ধন্যবাদ